Hey friends, good morning and welcome to our YouTube channel Because Vlog. তো আজি সোনকালে উঠি দিলো কাৰণ আজি এটা ভাল কাম কৰিম বুলি ওলাইছো। তো এতিয়া বেছি টাইম ওয়েষ্ট নকৰি যাওঁগে এপললে কাৰণ ভাবিছো আজি ব্লাড ক্যাম্পেইন এটা বহিছে তাত গৈ পেলাই ব্লাড ডোনেশ্যন কৰো কাৰণ বহুত দিনো ব্লাড ডোনেট কৰা নাছিলো। এই বেছি লম্বা নকৰো আপোনাক অকমান দেৰিকে লগ পাই আছো ঠিক আছে। Several bad puns later. তো এনেকে ওলাই আহি ভাবিলো আপোনাৰ সিটি হৈ গলে অকমান ভিৰ পাম তো পামুই হৈ যাওঁ বুলি ভাবিলো গৰটো ওলাবলৈ কিন্তু কি হ'ব ইয়াতো ৰেল লাইন পৰি গৈছে তো এনেকৈ ৰেল লাইনৰ ওচৰত থিয় হৈ পেলাই ভাবিলো এটা জেগাটুকুৰ শ্বুট কৰি দিওঁ আৰু ময়ো অকমান মানে হালকা হৈ লওঁ তো ট্ৰেইন লাইনটো খোলাৰ পাছত ওলাই যাওঁ 2 hours later. তো অন দা ৱে ভিডিঅ' শ্বুট নকৰিলোঁ কাৰণ এনেও দেৰি হৈ আছিল আৰু পিছত দেৰি হ'লে অকণমান মানুহ ভিৰ হৈ যাব আহিলোঁ আহি পেলাই গৈ থৈ মানে বেয়া কথাও হ'ল মোৰ হিমোগ্লোবিন কম দেখালে এনে এজন হেলদি মানুহৰ কাৰণে 12.5 হ'ব লাগে ব্লাড দিবৰ কাৰণে কিন্তু মোৰ 11.9 আছিল তো একো নাই বাৰু নেক্সট টাইম আহিম আৰু ভাল অকণমান হেলদি হৈ পেলাই ব্লাড ডোনেট কৰিম তো এতিয়া সোনকালে ঘৰলৈ যাওঁ বতৰ ভাল নহয় তো হস্পিটেলৰ পৰা আহিলোঁ অলমষ্ট আপোনাৰ এতিয়া 12:30 বাজিল 12টা পৰি গৈছে মানে একেই আৰু কিন্তু লাগিছে বহুত ভোক আৰু ঘৰত নাই মানুহ তো কি কৰা যায় তো ভাত বনাবলৈ এতিয়া একদম মন নাই তো ভাবিছোঁ মই অকণমান পাস্তাকে বনাওঁ তো পাস্তাখিনি বনাই ভোকটোকে মাৰোঁগৈ আজি ভিডিঅ'টো ভাবিছিলোঁ অকণমান এক্সাইটিং বনাম কিন্তু কি হ'ল যাই থৈ অকণমান কুকিং ভিডিঅ' হৈ যাব আৰু বেয়া নহ'ব তো বলক পাস্তা বনোৱাই অকণমান চাই লওঁ বেছি আয়োজন নাই যি আছে ঘৰত ফ্ৰিজৰ ভিতৰত চব্জি আৰু লগতে পাস্তা আৰু অকণমান মছলা আছে সেইখিনিয়ে মিক্স কৰি খাই দিম আৰু উপায় নাপালে বোলে মেগীও বহুত টেষ্টি হয় তেনেকুৱা অৱস্থা পাস্তাটো এনেকৈ বহাই দিছোঁ অকণমান বইল হৈ লওক তেতিয়ালৈকে মই চব্জিখিনি অকণমান যোৱা কৰি লওঁ চব্জি বিশেষ একো নাই অকণমান আপোনাৰ পাৰ্পল কালাৰ বন্ধাকবিটো নামটো একজেক্টলি নাজানো সেইকাৰণে তেনেকৈ ক'লোঁ বিন লগতে আপোনাৰ পিঁয়াজ গাজৰ আৰু অকণমান গ্ৰীণ চিলি দি পেলাই অকণ মছলা চছলা তেনেকৈ বনাই খাই দিম পাস্তাটো 2-3 মিনিট বইল হ'ব দি পেলাই হাফ বইল কৰি পেলাই এনেকৈ ষ্টেৰ কৰি থৈ দিলোঁ তেতিয়ালৈ এইখিনি চব্জি মই চপ কৰি ল'লোঁ এইটো বিন কেৰেট পাৰ্পল কেবেজ টমেটো পিঁয়াজ আৰু জলকীয়াও লাগিব তো এনেকৈ এইখিনি ভেজিটেবল ইউজ কৰি পেলাই পাস্তাটো বনাই দিওঁ পিছে বাটাৰ লাগিছিল বাটাৰ নাই কিন্তু একো নাই বাৰু অকণমান ৰিফাইন দি পেলাই তেনেকৈ বনাম কৰ্ণ নাপাই পেলাই এনেকৈ নূৰ চুইট কৰ্ণকে লৈ আহিলোঁ 10 টকীয়া পেকেট এটা সৰু তো এইটোৱে মিক্স কৰি দিম চাওঁ বা কেনেকুৱা লাগে তো বলক চব্জিটো এতিয়া অকণমান ভাজি লওঁ দেখুৱাই আছোঁ আপোনালোকক তো চব্জিখিনি ভাজিবলৈ কেৰাহীটোত বহাই দিছোঁ কেৰাহীটো অকণমান গৰমে হৈছে অকণমান মাষ্টাৰ্ড অইল দি দিওঁ লগত মাছালাৰ লগত অকণমান ৰিফাইনো দি দিওঁ মিক্স কৰি পেলাই কাৰণ নহ'লে টেষ্টটো মাষ্টাৰ্ড অইল হ'লে পাস্তাৰ টেষ্টটো আৰু গোন্ধটো এটা বেয়া আহে তো এনেকৈ অকণমান ৰিফাইন এড কৰি দিলোঁ তেলটো এতিয়া গৰম হৈ উঠিছে তো এতিয়া টাইম হ'ল পিঁয়াজটো ভাজি লোৱা অকণমান পিঁয়াজ মই এটাই দিছোঁ কাৰণ পাস্তাৰ কোৱান্টিটি হিচাপত এটা পিঁয়াজে সফিচিয়েণ্ট যেন লাগিল মোৰ গেছৰ ফ্লেমটো অকণমান মিডিয়ামলৈ নমাই দিওঁ কাৰণ হাই ফ্লেমত থ'লে আপোনাৰ পিঁয়াজটো জ্বলি যোৱাৰ চান্সেছ থাকে টেবুল স্পুন আপোনাৰ নিমখ এড কৰি দিওঁ কাৰণ মই পাস্তাটো যেতিয়া বইল কৰিছিলোঁ তেতিয়া নিমখ দিয়া যোৱা নাছিল যিহেতু পিঁয়াজটো অকণমান ব্ৰাউন কালাৰ হৈ গৈছে তো এতিয়া মই চব্জিখিনি পেলাই দিওঁ
তো আপোনাৰ গাজৰটো দি দিলোঁ, গ্ৰীণ কেবেজটো দি দিওঁ, লগতে বিনছখিনিও দি পেলাই অকণমান হাফ ফ্ৰাই কৰি লওঁ। Catch a glimpse of what was you and me. It's gone again, sinking in, back on the shore. One foot in front of the other. Close my eyes and feel you hold my hand just like you used to back then. These hopes dance high like sparks before they go out. But in অকণমান এড কৰি দিওঁ মই জালুকৰ গুড়ি, যিটো আমাৰ ঘৰতে মানে পিচি থোৱা আছিল। তো এনেকৈ 1/4 জালুকৰ গুড়ি মিক্স কৰি দিওঁ। ধনিয়া গুড়ি নিদিওঁ মই ইয়াত, কাৰণ মোৰ তাত ধনিয়া পাত আনি থোৱা আছে, তো কেঁচা পাতটোৱে দি দিম। ধনিয়া গুড়িতকৈ আপোনাৰ কেঁচা যিটো পৰিমল দিব সেইটো বেছি মানে এৰমাটো দিয়ে আৰু টেষ্টিও হয়। মোৰ এনেকুৱা লাগে যে মাজে মাজে ফুড ভিডিঅ' দিব লাগে চেনেলটোত, কাৰণ কিমান আৰু ঘূৰি থাকিবলৈ সদায়তো টাইম নাপাওঁ। আৰু এতিয়া বতৰটো এনেকুৱা ডাৱৰীয়া কৰি দিছে, হঠাতে বৰষুণ আহিছে, ক'ৰবাত ওলাই যাম বুলি ভাবিলেও আপোনাৰ গোটেই প্লেন কেঞ্চেল হৈছে। মই অকণমান জলকীয়া কাটি থৈছিলোঁ দুটা, সেই দুটা এতিয়া এড কৰি দিওঁ আৰু লগতে ইয়াত মিক্স কৰি পেলাই অকণমান জ্বলা নহ'লে কিবা বস্তুবোৰ খাই ভাল নালাগে, স্পেচিয়েলি মোৰ অকণমান জ্বলা হ'লে টেষ্ট পাওঁ। ইয়াত অকণমান মই চয়া চচ এড কৰি দিম, ফ্লেভাৰটো বঢ়িয়া লাগে আপোনাৰ চয়া চচ দিয়াৰ পাছত। diving in to all this endless space, falling stars, but still I see you, sweet escape, a lovely start, but letting go. এতিয়া চপ কৰি থোৱা বিলাহীটো যিহেতু চব্জিখিনি বাকী কাম কৰি হৈ গৈছে, তো বিলাহীটো অকণমান গুৰি নোযোৱালৈকে এনেকৈ ল' ফ্লেমত লাৰি থাকিম। বিলাহীটো অকণমান গলি যাওক, তাৰপাছত পাষ্টাটো ইয়াত এড কৰি দিম। 2-3 মিনিটৰ ভিতৰত বিলাহীটো গলি যাব। বিলাহীটো গলি পেলাই পানী ওলাই গৈছে, তো এতিয়া আপোনাৰ অলমষ্ট 20 to 30 ছেকেণ্ডছ আপুনি এনেকৈ পানীটো শুকুৱালে অকণমান ৰ'ব। এই ফ্ৰিজখনৰ গোটেই পেকেটটোৱে দি দিওঁ, কাৰণ ইয়াততো পৰিমাণটো বহুত কমেই থাকে। তো এনেকৈ কৰ্ণটো ঢালি পেলাই আপোনাৰ পানী অকণমান এড কৰি দিলোঁ। এইটো অলমষ্ট 30 ছেকেণ্ডছমান কুক কৰি পেলাই আপোনাৰ পাষ্টাটো যিটো বইল কৰি থোৱা আছিল হাফ বইল পাষ্টাটো সেইটো এড কৰি দিম। পাষ্টা মছলা আৰু পেৰি মছলা দিবলৈ পাহৰিছিলোঁ দেখোন। তো এনেকৈ 1 টেবুলস্পুন আপোনাৰ পাষ্টা মছলা এড কৰি দিলোঁ, লগতে এইবাৰ পেৰি মছলাও 1 টেবুলস্পুন দি দিম, কাৰণ বেছি দিলে নাজানো আৰু প্ৰথমবাৰ যিহেতু ট্ৰাই কৰি আছোঁ তো টেষ্টটো কেনেকুৱা হয়। তো মোৰ পাষ্টা হৈ গৈছে ৰেডি। কালাৰটো চাই কেনেকুৱা পাইছে আপোনালোকে, অলমষ্ট খাব পৰা হৈছে যেন লাগিছে। তো মই এতিয়া পাষ্টাটো খাওঁ আৰু আজিলৈ ইয়াৰ পৰা বিদায় মাগিলোঁ। বৰষুণটো দি আছে, বতৰটো বহুত বেয়া, ওলাই যোৱাৰ কোনো চান্সেই নহ'ল। ষ্টিল আপুনি যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায়, প্লিজ নতুন হ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনাৰ লাইক বাটনটো প্ৰেছ কৰি দিব, আৰু পায়ে যদি আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আৰু আপুনি যদি আৰু মোক কিবা দিহা দিব বিচাৰে কিহক লৈ ভিডিঅ' বনোৱাটো ভাল, কমেণ্ট কৰি মোক জনাব, মই নিশ্চয় আপোনালোকৰ ৰিকুৱেষ্টটো ৰাখিম। তেতিয়ালৈকে চাইন অফ ফ্ৰম পিপলছ ব্লগ।